মৈৰাবাৰীৰ দুই জেহাদীৰ বৈদ্যুতিক সঁজুলিত বিস্ফোৰক তথ্য উদ্ধাৰ হৈছে। মুস্তাফাৰ মোবাইলত পোৱা গৈছে জেহাদী আৰু তালিবানী ভিডিঅ'। ইফালে জাগিৰোডত অসম আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধানে এই উদ্বেগজনক মন্তব্য প্ৰকাশ কৰাৰ পাছতেই চাঞ্চল্যৰ সৃষ্টি হৈছে। এই ভিডিঅ'ৰ জৰিয়তে মাদ্ৰাছাৰ ছাত্ৰক প্ৰৰোচিত কৰাৰ সন্দেহ কৰা হৈছে। আনচাৰুল্লাহ বাংলা টীমৰ সৈতে জড়িত 11 জনক এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰা হৈছে। গোৱালপাৰা, বৰপেটা আৰু মৰিগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনক। অসম আৰক্ষী আৰু কেন্দ্ৰীয় তদন্তকাৰী দলৰ নজৰত আছে এতিয়া অসমৰ বহু মাদ্ৰাছা। অসমত জেহাদীৰ সমগ্ৰ নেটৱৰ্ক উৎখাত কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ অসম আৰক্ষী। উদ্বেগজনক খবৰ, মৈৰাবাৰীত দুই জেহাদীৰ বৈদ্যুতিক সঁজুলিত এইখিনি বিস্ফোৰক তথ্য উদ্ধাৰ হৈছে। যিখিনি কথা ইতিমধ্যে আমি কৈছোঁ, মুস্তাফাৰ মোবাইলত পোৱা গৈছে জেহাদী আৰু তালিবানী ভিডিঅ'। অসম আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান মন্তব্য এয়া তেওঁৰ, জি পি সিঙৰ। আৰু জি পি সিঙে স্পষ্ট ৰূপত কৈছে যে জেহাদীৰ বিৰুদ্ধে বা যিসকলে এনেধৰণৰ কাৰ্যকলাপৰ সৈতে জড়িত, যিসকলৰ লক্ষ্য কেৱল কুটাঘাত, তেওঁলোকৰ বিৰুদ্ধে ব্যাপক ৰূপত অভিযান চলোৱা হ'ব। জি পি সিঙে এই মন্তব্য কৰিছে আৰু যিখিনি ভিডিঅ' পোৱা গৈছে সেই ভিডিঅ'ত মাদ্ৰাছাৰ ছাত্ৰক প্ৰৰোচিত কৰাৰ সন্দেহ কৰা হৈছে। আনচাৰুল্লাহ বাংলা টীমৰ সৈতে জড়িত 11 জনক এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰা হৈছে। গোৱালপাৰা, বৰপেটা আৰু মৰিগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনক। অসম আৰক্ষী আৰু কেন্দ্ৰীয় তদন্তকাৰী দলৰ নজৰত আছে এতিয়া অসমৰ বহু মাদ্ৰাছা। এৰেষ্ট কৰি তেওঁলোকক ৰিমাণ্ডত লোৱা হৈছিলে আৰু ৰিমাণ্ডত লোৱাৰ পিছত তেওঁলোকক জেৰা কৰিবলৈ আমাৰ অসম আৰক্ষীৰ টীম, আমাৰ বিশেষ শাখাৰ টীম আৰু বেলেগ বেলেগ চেণ্ট্ৰেল এজেঞ্চিৰ টীম ইয়াত তেওঁলোকক আহিছে। আমি যিটো এতিয়ালৈকে তদন্ত চলিছে এইটো অগ্ৰগতি লাভ কৰিবলৈ মই আজি ইয়াত আহিছিলোঁ। আহি ইয়াত আমাৰ আৰক্ষী টীমৰ লগত কথা পাতিছোঁ। এতিয়ালৈকে ইনভেষ্টিগেশ্যনৰ প্ৰগ্ৰেছ ছেটিছফেক্টৰী আৰু তেওঁলোকৰ যিখিনি কানেক্টিভিটি আছে ভূপালৰ যিটো আমাৰ কেছ হৈছিলে এ বি টিৰ সেইটো কেছৰ লগত, ত্ৰিপুৰাৰ পৰা যিটো এৰেষ্ট হৈছিলে সেইটোৰ লগত, তাৰপিছত আমাৰ বৰপেটা জিলাৰ যিখিনি কেছ হৈছে সেইখিনিৰ লগত কেনেকৈ কি কি কানেক্টিভিটি আছে সেইটো এনালিচিছ কৰা হৈছে। এতিয়ালৈকে যিটো এভিডেঞ্চ আহিছে সেই এভিডেঞ্চত দেখা গৈছে যে যথেষ্ট ফাইনেন্সিয়েল লিংকেজ আছে আৰু ইয়াত যিখিনি এৰেষ্ট কৰা হৈছে মানুহ, তেওঁলোকৰ যিখিনি ইলেক্ট্ৰনিক ডিভাইচ আছে এইখিনি ইলেক্ট্ৰনিক ডিভাইচৰ ভিতৰত যথেষ্টখিনি জেহাদী মেটেৰিয়েল আছে আৰু জেহাদী ট্ৰেইনিঙৰো মেটেৰিয়েল আছে। এইখিনি এতিয়া ফাৰ্দাৰ ইনভেষ্টিগেশ্যন চলি থকা হৈছে আৰু এৰেষ্টেড যিজন আছে ইয়াত মুস্তাফা, তেওঁ এই ভিডিঅ' কেনেকৈ ক'ৰ পৰা পালে আৰু তেওঁ এই ভিডিঅ' কেনেকৈ তেওঁৰ মাদ্ৰাছাত যিখিনি পঢ়ি থকা ল'ৰা ছোৱালী তেওঁলোকক দেখুৱাই কি কৰিছে কি কৰা নাই সেইটো বিষয়ে তদন্ত চলি আছে। এতিয়াও তদন্তৰ প্ৰাৰম্ভিক অৱস্থাহে আছে আৰু তদন্তত বহুতখিনি কৰিবলৈ বাকী আছে। এয়া আছিল অসম আৰক্ষীৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ মন্তব্য। আমাৰ সতীৰ্থ সাংবাদিক অজয় পল বৰ্তমান লাইভত আছে। অজয়, এতিয়া তদন্ত প্ৰক্ৰিয়া সন্তোষজনকভাৱে আগবাঢ়ি আছে, সেইটো বৰ ডাঙৰ কথা। বিভিন্নজনক কৰায়ত্ব কৰা হৈছে, কিন্তু তেওঁলোকৰ মোবাইলত যিসমূহ ভিডিঅ' পোৱা গৈছে সেই ভিডিঅ'ই চাঞ্চল্যৰ সৃষ্টি কৰিছে। হয় প্ৰাঞ্জল ছাৰ, ইতিমধ্যে আপুনি উল্লেখ কৰা ধৰণে যথেষ্ট উদ্বেগজনক খবৰ। আচলতে যিহেতু অসম আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধানগৰাকী জি পি সিং আজি জাগিৰোডত উপস্থিত হৈছিলে আৰু মৈৰাবাৰীৰ যি মুফতি মুস্তাফা আৰু আফছাৰুদ্দিন ভূঞা নামৰ যি দুটাকৈ জেহাদী ইতিমধ্যে মৈৰাবাৰীৰ পৰা আটক কৰা হৈছে আৰু সেই দুয়োটা জেহাদীক ইতিমধ্যে যি জাগিৰোড আৰক্ষী থানাত ৰখা হৈছে তদন্তৰ বাবে আৰু সেই তদন্তৰ যি অগ্ৰগতি সেই অগ্ৰগতিৰ বুজ ল'বলৈ আজি অসম আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান জি পি সিং আহি উপস্থিত হৈছিলে আৰু সমগ্ৰ প্ৰক্ৰিয়া আচলতে তেওঁ চালি জাৰি চালে আৰু তাৰপিছতে যথেষ্ট উদ্বেগজনক যি তথ্য আচলতে লাভ কৰাৰ সেই খবৰ আমাৰ আগত তেওঁ মন্তব্য কৰিছিলে আৰু বিশেষকৈ যথেষ্ট তাৎপৰ্যপূৰ্ণ বিষয়টো হ'ল যে যি মুফতি মুস্তাফা যিগৰাকী সেই মাদ্ৰাছাৰ শিক্ষক আছিলে সেই মুফতি মুস্তাফাৰ মোবাইল ফোন বা লেপটপ ইলেকট্ৰনিক ডিভাইচ বুলি তেওঁ উল্লেখ কৰিছে, হয়তো মোবাইল হ'ব পাৰে বা লেপটপ হ'ব পাৰে, সেই ইলেকট্ৰনিক ডিভাইচত যি তালিবানী বা জেহাদীৰ কাৰ্যকলাপ সংঘটিত কৰা বা তেওঁলোকৰ যি প্ৰশিক্ষণ দিয়া যি ভিডিঅ' সেই ভিডিঅ' উদ্ধাৰ হোৱাৰ তথ্য লাভ কৰিছে আৰু এয়া যথেষ্ট উদ্বেগজনক খবৰ বুলি ক'ব লাগিব। আৰু
ইতিমধ্যে কিন্তু সমগ্র অসমৰ যি 11 জনকৈ ইতিমধ্যে জেহাদি 11টাকৈ জেহাদি বিভিন্ন গোৱালপাৰা বৰপেটা বা মৰিগাঁওৰ সমগ্র অসমৰ ভিতৰতে তেওঁলোকক আটক কৰা হৈছে বা গ্ৰেপ্তাৰ কৰা হৈছে আৰু সেই 11 জনকৈ যি জেহাদি আছিল সেই জেহাদি কেটা কিন্তু আনসারুল্লাহ বাংলা টিম যি বাংলাদেশৰ যি সন্ত্ৰাসবাদী সংগঠন বা উগ্রপন্থী সংগঠন তেনেধৰ সংগঠন এই আনসারুল্লাহ বাংলা টিম সেই বাংলা টিমৰ সৈতে আচলতে এই যি জেহাদি কেটা সেই জেহাদি কেটাৰ যথেষ্ট লিংক ছাত্র তাত অধ্যয়নরত বা যে ইসলামিক শিক্ষা প্রদান করা হয়েছিল ইতিমধ্যে আমাকে এই কথা জানিবলৈ দিছে মরিগাঁও জেলার আরক্ষী অধীক্ষক অপর্ণা নটরজনে আর তারপিছতে উল্লেখ করেছিল যে প্রয়োজন হলে সেই যে ছাত্র সকল সেই ছাত্র সকলকো কিন্তু তদন্ত করা হব বা জেরা করা হব আর তারই ভিত্তিত যাকালি মৈরাবাড়ি আরক্ষী থানাত ইয়ারে 19 ছাত্রক জেরা করেছিল কিন্তু এটা কথা কব লাগবে প্রাঞ্জল যে হয়তো তদন্তর খাতির এই সেই ছাত্র সকলে কি স্বীকারোক্তি দিছে বা কি তথ্য লাভ করেছে সেয়া কিন্তু আরক্ষী এই মুহূর্তলৈকে কোনো ধরনের তথ্য আমার আগত দাঙি ধরা নাই হয়তো তদন্তর খাতির আজি জিপি সিং ডাঙরে যেহেতু উপস্থিত তেখেতে বহু কথা বহু তথ্য আমাক জানাইছে যদিও কিন্তু তেখেতে পুনর্বার উল্লেখ করেছে যে তদন্তর খাতির কিছু তথ্য এতিয়া সদরি করব নয় প্রাঞ্জল নিশ্চয় অজয় তদন্তর খাতির বহু কথা গোপনে রখা হয়েছে কিন্তু প্রকৃতভাবে তদন্ত গতি ক্ষিপ্র হব সেই কথা কোৱা হৈছে যিকোনো প্রকারে কূটাঘাতমূলক কার্যৰ সৈতে জড়িত বা তেনে ধৰণৰ পৰিকল্পনা কৰা ব্যক্তি জালত পৰিবই তাত যেন কোনো ধৰণৰ সন্দেহ নাই সেই কথাও অসম আৰক্ষীৰ তৰফৰ পৰা স্পষ্ট কৰি দিয়া হৈছে ধন্যবাদ অজয় এইখিনি তথ্যৰ বাবে বিরতির পাছতে মধ্যপ্রদেশের জবলপুরের পর আছে খবর যত বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হয়েছে জবলপুরের ব্যক্তিগত হসপিটালত ভয়ঙ্কর জুই অগ্নিদগ্ধ হয়ে 10 রোগীর মৃত্যু হয়েছে নিউ লাইফ মাল্টি স্পেশালিটি হসপিটালত এই অগ্নিকাণ্ড ঘটনাস্থলীত উপস্থিত অগ্নি নির্বাপক বাহিনীর দল মধ্যপ্রদেশের জবলপুরত এই দুর্ভাগ্যজনক ঘটনা সংঘটিত হয়েছে এখন চিকিৎসালয়ত অগ্নিকাণ্ড সংঘটিত হল আর ব্যক্তিগত হসপিটালত ভয়ঙ্কর জুই লগার পাছতেই হাহাকার লাগিল ইতিমধ্যে অগ্নিদগ্ধ হয়ে 10 রোগীর মৃত্যু হয়েছে নিউ লাইফ মাল্টি স্পেশালিটি হসপিটালত এই ভয়ঙ্কর অগ্নিকাণ্ড জুইর লেলিহান শিখা তাত দেখা গেছে ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হয়েছে অগ্নি নির্বাপক বাহিনীর দল বর্তমান উদ্বেগজনক খবরটি হয়েছে যে 10 রোগীর মৃত্যু হয়েছে অগ্নিদগ্ধ হয়ে এই অগ্নিকাণ্ডত মধ্যপ্রদেশের জব্বলপুরত এই বিধ্বংসী অগ্নিকাণ্ড জবলপুরের ব্যক্তিগত এখন চিকিৎসালয়ত এই ভয়ঙ্কর অগ্নিকাণ্ড সংঘটিত হয়েছে আমি পুনের কোথাও হসপিটালখনের নাম নিউ লাইফ মাল্টি স্পেশালিটি হসপিটাল যত এই ভয়ঙ্কর অগ্নিকাণ্ড সংঘটিত হল আর 10 রোগীয় ইতিমধ্যেই মৃত্যু খাপতি লৈছে অগ্নিকাণ্ডর ফলত অগ্নিদগ্ধ হয়ে পরবর্তী খবর বজালির নয়াপাড়াত পুনর ছিঙিল পহুমারার মথাউরি নির্মীয়মান মথাউরি ছিঙি নয়াপাড়াত জলপ্রলয়ের সূচনা হয়েছে প্রতি ঘণ্টাত 1 ফুটকৈ বাড়িছে পানি পুনর নয়াপাড়াত হাহাকারময় পরিবেশ আর মথাউরিলৈ ঢাপলি মিলিছে এটা নয়াপাড়ার রাইজে আকৌ এবার দ্বিতীয়টো মানে সংহারী রূপ লৈছে নয়াপাড়াত অতি ভয়ঙ্কর রূপত বৃদ্ধি পাইছে পহুমারার জলস্তর ভূটানের পানি এরার ফলতেই নয়াপাড়াত মথাউরি ছিঙার অভিযোগ উত্থাপন হয়েছে এয়া হয়েছে বজালির নয়াপাড়ার খবর যত পুনর ছিঙিছে পহুমারার মথাউরি নির্মীয়মান মথাউরি ছিঙি নয়াপাড়াত জলপ্রলয় হয়েছে প্রতি ঘণ্টাত 1 ফুটকৈ বাড়িছে পানি আকৌ এবার নয়াপাড়াত হাহাকারময় পরিবেশ পুনের এবার মথাউরিলৈ ঢাপলি মিলিবলগীয়া হয়েছে নয়াপাড়ার রাইজে দ্বিতীয়টো মানে সংহারী রূপ লৈছে নয়াপাড়াত অতি ভয়ঙ্কর রূপত বৃদ্ধি পাইছে পহুমারার জলস্তর ভূটানের পানি এরার ফলতে নয়াপাড়াত এনে এক ভয়ঙ্কর অবস্থার সৃষ্টি হয়েছে অধিক জানাব আমার সাংবাদিকে ধ্রুবজ্যোতি বজালির প্রলয়ঙ্কারী বানর সূচনা করা স্থান হয়েছে বজালির নয়াপাড়া আর পহুমা নৈর মথাউরি ছিঙি 16 জুনত এই স্থানত প্রলয়ঙ্কারী বানর সূচনা হয়েছিল মই দৃশ্য দেখাইছো পনে পনে আর ইয়ার পিছতে বজালি জেলা প্রশাসনে ইয়াত অস্থায়ীভাবে
যে মঠাউৰি নিৰ্মাণৰ কাম আৰম্ভ কৰিছিলে কিন্তু প্ৰায় কিছু মুহূৰ্ত পূৰ্বে দেখিবলৈ পোৱা গৈছে এনেদৰে যি অস্থায়ী মঠাউৰি ইতিমধ্যে পহুমা নৈৰ পানীয়ে উটুৱাই লৈ গৈছে। শেহতীয়াভাৱে দীৰ্ঘদিন ধৰি মঠাউৰিত আছে এইসকল লোক আৰু মই দৃশ্য দেখুৱাইছোঁ আনখন স্ক্ৰীণত যে মঠাউৰিত এতিয়াও কিছু লোক বাহৰ পাতি আছে আৰু তেওঁলোকৰ পৰা জানিব বিচাৰিম পুনৰ এনেকুৱাকৈ ভাঙি গৈছে কি কয়। এতিয়া আমি যেনেকৈ বান্ধিছে আমিতো চাইছোঁ ভালেই বান্ধিছে, এতিয়াতে পানীয়ে ভাঙি গ'ল, এতিয়া আমি কি কৰিম? এতিয়া আমি দেখা পাই আছোঁ বস্তুবিলাক, ৰাইজেও খারাপ করা নাই, এই হেৰি তোমার কামবিলাকও বয়া করা নাই, চাইয়ে আছো এটা পানি তার উপরে দি উঠি আর কি মানে যাই আছে, এটা বস্তুবিলাক বহি গেছি, বহি গেলে এটা কি করব উপায় নাই। কিছু লোক মঠাউরিত কিছু লোক মঠাউরির পৰা ঘৰলৈ গৈছিলে কিন্তু এতিয়া পুনৰ আৰু মঠাউরি আইভা লাগা হৈছে, এইবিলাক মানুহ যেবিলাক মানুহ ঘৰত গৈছে সকলে আইভা লাগা হৈছে। বিভাগীয় কর্তৃপক্ষৰ পৰা জানিব বিচাৰি কি কয়। আমার এই মানে 13 জুনের পরা কাম আরম্ভ হয়েছিল, ঠিকাদারেও বহুত কষ্ট করছি বা আমি কর্মচারীখিনিও ওপরখরা তলরখিন গোটেখিন দিনে নিশায় কাম করার নিচিনা করেছিল কিন্তু আজি যদি প্রলয় পানির মানে তাণ্ডব হল হয়তো আমি প্রথমে ভাবিছিল যে এই বরষুণের পানি, কিন্তু যেটা আমার 9টা বাজিল চিন্তা হল এইতো বরষুণের পানি মানে আসব নয়, তাৰপিছত ওপর মহলের পরে আমি একটা খবর পালো অফিসারে কলাক যে এই নয় যে এই ভুটানের পানি, ভুটানে পানী এৰিছে নাই পানী এৰি দিয়া বুলি ক'লে দোপত দোপে তাৰমানে ঘণ্টাত আমাৰ 1 ফুট মোটামুটি 12 ইঞ্চি 14 ইঞ্চিকে ঘণ্টাত আহিছে, ঘণ্টাত এফুটৰ পৰা 12 ইঞ্চি পৰ্যন্ত এফুটকৈ পানী বৃদ্ধি পাই আছে আৰু শেহতীয়াভাৱে যি নৈয়াপাৰা অঞ্চল সমগ্ৰ বজালিৰ কাৰণে এক ভয়াৱহ ৰূপে চিহ্নিত হৈছে আৰু দৃশ্য যে কেইবাটাও ঘৰ বানত উটি গৈছিলে আৰু শেহতীয়াভাৱে সমগ্ৰ যি নৈয়াপাৰা অঞ্চলৰ ৰাইজ ইতিমধ্যে আতংকিত হৈ পৰা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া।